ভয়ংকর গড়াখহনীয়া অব্যাহত আছে লক্ষিমপুর জেলার দিকং নদীর বালিচাপৰিত আৰু মই বালিচাপৰিৰ সেই গড়াখহনীয়া স্থানত উপস্থিত আছো আৰু দেখিবলৈ পাইছো যে বহুকেইটা পৰিয়াল ইতিমধ্যে এই গড়াখহনীয়াত পৰি তেওঁলোকে ঘর দুয়ার ভাঙি আঁতৰি যাবলগীয়া হৈছে আৰু গড়াখহনীয়া এতিয়া অব্যাহত মই দেখি আছো সমগ্র পরিবেশ যদিও বা বান নাই বানপানী যদিও বা নাই তথাপিতো কিন্তু ভয়ঙ্কর গড়াখহনীয়া অব্যাহত আছে আৰু তাৎপর্যপূর্ণভাবে অতি পৰিতাপৰ বিষয় এটাই যে যি জলসম্পদ বিভাগে এনেদরে কেইডালমান জেং দি দিকং নদীর যে প্রবল গড়াখহনীয়া সেয়া রোধৰ চেষ্টা কৰিছে আসলে কবলৈ গেলে সমগ্র প্রক্রিয়াটকে এক প্রহরণ যেন পরিণত হয়েছে প্রহরণত পরিণত হয়েছে জলসম্পদ বিভাগের কাম কাজ ইয়াত ফলপ্রসূ একো হোৱা নাই আর দেখবলে পোৱা গৈছে ইটোর পিছত সিটো ঘর ইতিমধ্যে ইয়ারপর আঁতৰি যাবলৈ বাধ্য হয়েছে খাটামপুরখীয়া তেওঁলোকৰ যি ঘর ভেটি বাড়ি ইত্যাদি আছিলে মূল্যবান গছ গছনি সকলোখিনি নদীর গর্ভত এৰি দিবলগীয়া হৈছে আর গড়াখহনীয়া এনেদরে অব্যাহত আছে মই এই দৃশ্য দেখুৱাই আছো লক্ষিমপুর জেলার দিকং নদীর দাঁতিকাষৰীয়া বালিচাপৰি কঠালগুৰিৰ আর ইয়াত কেবল এখন দুখন গাঁও নহয় বহু কেইখন গাঁও নদীর দাঁতিকাষৰীয়া বহু কেইখন গাঁও ইতিমধ্যে গড়াখহনীয়াত পৰিছে আর ডাঙৰ কথা এইটোৱে যে এই গড়াখহনীয়াই কিন্তু একেবাৰে কাষতে থকা যিটো মাথাউৰি সেইটো স্পৰ্শ কৰিবলৈ বেছি সময় নাই যদি গড়াখহনীয়াই গৈ মাথাউৰি স্পৰ্শ কৰে তেতিয়াহলে এক আৰু ভয়ংকৰ পৰিবেশ সৃষ্টি হ'ব কাৰণ নদীখন মূল খুঁটি এৰি গাঁৱৰ দিশে ধাৱমান হ'বলৈ আৰম্ভ কৰিব তেতিয়া কিন্তু আৰু থৰ কাচতি সকলোৱে হেৰাব মোৰ লগত যিসকল ইয়াত লোক আছে যিসকল নেকি আক্ৰান্ত লোক গড়াখহনীয়াত আক্ৰান্ত লোক তেওঁলোক উপস্থিত আছে তেওঁলোকৰ পৰা সবিশেষ জানিম কিন্তু তাৰ পূৰ্বে কওঁ যে জলসম্পদ বিভাগে কিন্তু দিকং নদীৰ এই গড়াখহনীয়াটোক লৈ লৰা ধেমালি কৰা যেন পৰিলক্ষিত হৈছে কাৰণ কেইডালমান জেং দি তেওঁলোকে দিকং নদীৰ প্ৰবল গড়াখহনীয়া ৰোধ কৰাৰ যত্ন কৰিছে এক প্ৰহসন বুলি ক'ব লাগিব কি ক'ব আপোনালোকৰ কিমান হানি হৈছে এতিয়ালৈকে আমাৰ বৰ্তমান ইয়াত 52খন গাঁও আছে এই 52খন গাঁও এই দেখিছে মাথাউৰি ওচৰতে এই দুচপৰা খৰিলেই 52খন গাঁও উটুৱাই লৈ যাব আৰু বিশেষত জলসম্পদ বিভাগে এতিয়ালৈকে কোনো কাণসাৰ কৰা নাই দুডালমান বাঁহ জেং দি আৰু দুটা এটা মানুহ আনি পেলাইনি এতিয়া কিবা এটা মানে প্ৰথমটি কামটো কৰিব কৰি পেলাই গুচি যাব হয় আপোনাৰ কি কি হৈছে মোৰ বাঁহ চাৰিজোপা গৈছে আৰু সেই বাঁহৰ আগত মোৰ মাটি গৈ আছে কঠীয়া তুলি মাটি ঘৰটো এই মাথাই ভিতৰত পৰিলে আৰু কঠীয়া তুলি মোৰ বাঁহ চাৰিজোপা এতিয়া গৈ আছে হয় যথেষ্ট সংখ্যক লোক আছে ইয়াত যিমান লোক উপস্থিত আছে সকলোৰে কিবা নহয় কিবা এটা হানি হৈছে আৰু তেওঁলোকৰ আশংকা আঁতৰা নাই ভয় আশংকা আঁতৰা নাই যিহেতু নদীখনৰ যি গড়াখহনীয়া সেয়া অব্যাহত আছে আৰু সেয়া ৰোধ কৰিবলৈ জলসম্পদ বিভাগ সক্ষম হোৱা নাই কি ক'ব এই মুহূৰ্তত জলসম্পদ বিভাগে যিবিলাক কাম কাজ কৰি আছে ভাবেনে দিকং নদীৰ গড়াখহনীয়া ৰবগৈ এনেকৈ কাম কৰিলে ৰোৱা সম্ভৱ নাই আমাৰ ইয়াত জনগণনা যিখিনি আমাৰ ইয়াত আছে বৰ্তমান চৰকাৰ 400 টকা মাটি দি লেটত আছে এতিয়া তাৰ সেইটো যোৱাৰ পিছত কোনো আমাৰ মানে থিয়তা নহ'ব মানে থাকিবলৈ জেগা নাইকিয়া হ'ব কি ক'ব যে জলসম্পদ বিভাগে যেনেকৈ কাম কৰিছে আচলতে এনেকৈ কৰিলে জানো গড়াখহনীয়া ৰ'ব আপোনাৰ ভাষাই কি ক'ব কেতিয়াও এইটো সম্ভৱ নহয় এই দুডাল চাৰিডাল বাঁহ দি কেতিয়াও এই কাম সম্পূৰ্ণ নহ'ব ইয়াত ভালদৰে কাম কৰিব লাগিব তেতিয়া কামটো ৰ'ব নহ'লে অন্যথা এই 40-50খন গাঁও বিপদত পৰিব খাটাং এই বিষয়টো উদ্ধতন কৰ্তৃপক্ষৰ দৃষ্টি আকৰ্ষণ কৰা হৈছে নে নাই জলসম্পদ বিভাগৰ যিখিনি উদ্ধতন বিষয়া বা জিলা প্ৰশাসন তেখেতলোকক অৱগত কৰা হৈছে নে নাই অৱগত কৰা হৈছে যদিও মানে আমি সিদিনাখনি গৈ পেলাই আমি চব কথা তেওঁলোকক খুলি ক'লোঁ কোৱাৰ পিছত তেখেতলোকে আমাক একো প্ৰটেকশ্যন কৰা নাই জিঅ' বেগ 2-4টা দি আহি পেলাইছে বাঁহৰ জেং দিছে তেনেকৈ বাৰু ইমান ডাঙৰ নদীখনৰ গড়া ক'ত ৰ'ব আমি তেখেতলোকক কৈছোঁ কোৱা মতে যেতিয়া ঠিকাদাৰকেইজনে যি কাম কৰিছে আমাৰ এয়া কামটো সম্ভৱ নহয় তেখেতলোকৰ পৰা আমি একো সহায় পোৱা নাই এতিয়ালৈকে তেখেতলোকে এতিয়া কি ভাবি কি কৰিছে আমি তেখেতলোকৰ পৰা একো সহায় পোৱা নাই এজন প্ৰতাপী মন্ত্ৰী আছে জলসম্পদ বিভাগটো এজন প্ৰতাপী মন্ত্ৰীৰ অধীনত আছে পীয়ূষ হাজৰিকা কৰোঁ বুলি ক'লে বহুত কামেই কৰি দিব পাৰোঁ বুলি তেখেতে মুখেৰে কৈ থাকে কিন্তু কাৰ্যক্ষেত্ৰত কি দেখিছে চাওক আমি সদৌ অসম অনুসূচিত জাতিৰ ছাত্ৰ সন্থাৰ লখিমপুৰ জিলা সমিতিয়ে আমি আজি 3-4দিন ধৰি বিভিন্ন উচ্চপদস্থ ব্যক্তিসকলক জনোৱাৰ পিছতো তেখেতলোকে বালিচাপৰি যি দিগং নদী গড়াখহনীয়া আৰু মাথাউৰিলৈ অহা ভাবুকি সম্পৰ্কত কোনো মন্তব্য প্ৰকাশ কৰা নাই আৰু এই সম্পৰ্কে আমি কালি উপায়ুক্ত মহোদয় আৰু মুখ্যমন্ত্ৰীলৈ এখন স্মাৰকপত্ৰ প্ৰদান কৰিছোঁ এতিয়া আমাৰ শেষ ভৰসা তেওঁলোকৰ ওপৰতে আৰু আমাৰ এনেকুৱা এজন বিধায়ক আছে যিজন বিধায়কে নেকি তেখেতসকল ইলেকশ্যনৰ সময়ত ভৰণৰ ডাঙৰীয়া যিজন নাৱৈচা সমষ্টি 102 নং নাৱৈচা সমষ্টি বিধায়ক তেওঁসকল ইলেকশ্যনৰ সময়তে আমাক বহুত বিচাৰি আহে আৰু তাৰপিছত তেওঁ আজি পৰ্যন্ত আমাৰ এই অঞ্চলত উপস্থিত হোৱা নাই ডাঙৰ কথা ক'ব লাগিব যে জনপ্ৰতিনিধি কেৱল সেই যি নিৰ্বাচন সময়তহে জনপ্ৰতিনিধি আহে তাৰপিছত নাহে আৰু এইসকল সাধাৰণ লোকে যিসকল ৰজাঘৰীয়া আছে আমোলা বিষয়া আছে তেওঁলোকৰ দুৱাৰে দুৱাৰে ঘূৰিছে
অহুপুৰুষাৰ্থ চেষ্টা কৰিছে আৰু তেওঁলোকে বাচ্চা আছে কেৱল চৰকাৰী কাম কাজলৈ যিহেতু সাধাৰণ ৰাইজে কৰিব পৰা ইয়াত একো নাই। সাধাৰণ ৰাইজে প্ৰবল যিখন দিকং নদী গৰাখহনীয়া ৰোধ কৰিব পৰা সাধাৰণ ৰাইজৰ হাতত ক্ষমতা নাই। এইসকল লোকে এতিয়া সকলোৰে ভৰিত ধৰিছে, সকলোৰে মুখলৈ চাই আছে, কিন্তু ৰজাঘৰৰ এতিয়ালৈকে কিন্তু সুদৃষ্টি পৰা নাই এই অঞ্চলটোলৈ। আৰু যদি এনেকৈ থাকে তেতিয়াহ'লে 52খন গাঁৱেই নহয় যে এই অঞ্চলটোৰ যে ভৌগোলিক যি অৱস্থিতি সেয়া একেবাৰে সলনি হৈ যাব যদি এই গৰাখহনীয়া ইমান এটা ৰোধ কৰি মাথাউৰিটো ৰক্ষা নকৰে।